নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 1857 চনৰ বিদ্ৰোহ। ইতিমধ্যে আমি 1-15 এই পাঠসমূহ আলোচনা কৰিছোঁ আৰু ইয়াৰ প্ৰশ্নৰ উত্তৰবিলাকো দিয়া হৈছে। এই পাঠটোৰ মূল কথাখিনিহে আলোচনা কৰিম। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। এই পাঠটোৰ পৰা আমি কি কথা জানিব পাৰিম চোৱাচোন। 1857 চনৰ বিদ্ৰোহৰ কাৰণ আৰু সম্প্ৰসাৰণৰ বিষয়ে, বিদ্ৰোহৰ নেতাসকলৰ বিষয়ে, বিদ্ৰোহত অসমৰ ভূমিকাৰ বিষয়ে, বিদ্ৰোহৰ পৰৱৰ্তী কালত অসমত সংঘটিত হোৱা কৃষক বিদ্ৰোহ, 1857 চনৰ বিদ্ৰোহৰ প্ৰকৃতি সম্পৰ্কে জানিব পাৰিম চোৱাচোন। 1857 চনৰ বিদ্ৰোহৰ চৰিত্ৰ পৰ্যালোচনা কৰিলে দেখা যায় যে ই কোনো শ্ৰেণীৰ সংগ্ৰাম নাছিল। সেই বিদ্ৰোহ আছিল ইংৰাজৰ 100 শোষণ নীতিৰ বিৰুদ্ধে সংঘটিত হোৱা এক প্ৰবল জনজাগৰণ, য'ত প্ৰতিফলিত হৈছিল বছৰ বছৰ ধৰি লাঞ্ছিত বঞ্চিত ভাৰতীয় দীৰ্ঘদিনীয়া পুঞ্জীভূত ক্ষোভ আৰু বেদনাৰ। এতিয়া চোৱা বিদ্ৰোহৰ কাৰণ। অৰ্থনৈতিক, সামাজিক, ৰাজনৈতিক, সামৰিক, ধৰ্মীয় আদি নানান কাৰণত 1857 চনৰ বিদ্ৰোহৰ সূত্ৰপাত হৈছিল। প্ৰাক ইংৰাজ যুগৰ ভাৰতবৰ্ষ আছিল এখন গ্ৰাম্য প্ৰধান কৃষিভিত্তিক দেশ। বৃহৎ শিল্প উদ্যোগৰ পৰিৱৰ্তে হস্ত আৰু কুটিৰ শিল্পৰ দ্বাৰাই গাঁওবোৰ স্বাৱলম্বী হৈ চলিব পাৰিছিল। ভূমিৰ ক্ষেত্ৰতো তেনে কোনো জটিল ৰাজহ গাঁথনি নাছিল। এইখিনি কথা চোৱাচোন, এইখিনি মনত ৰাখিবলগীয়া কথা। চোৱা, মানুহে ব্যৱসায় বাণিজ্য বা অন্য কাৰণত দল বান্ধি বিদেশত স্থায়ীভাৱে বাস কৰিবলৈ লোৱা ব্যৱস্থাকে উপনিৱেশ বোলা হয়। উপনিৱেশৰ লগত সংযুক্ত ৰাজনৈতিক বা অৰ্থনৈতিক নীতিকে উপনিৱেশিক নীতি বুলি কোৱা হয়। ইংৰাজসকল ভাৰতলৈ অহাৰ পিছত পৰ্যায়ক্ৰমে প্ৰৱৰ্তন কৰা অৰ্থনৈতিক নীতিয়ে ভাৰতৰ পৰম্পৰাগত অৰ্থনীতিৰ ওপৰত কুঠাৰঘাত কৰিছিল। অষ্টাদশ শতিকাৰ মাজভাগৰ পৰাই ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতত ৰাজনৈতিক আৰু অৰ্থনৈতিক প্ৰাধান্যৰ প্ৰতিষ্ঠাৰ বাবে চেষ্টা কৰি আহিছিল। 1857 চনৰ পলাচী যুদ্ধৰ ফলাফল আৰু ইংলণ্ডত সূচনা হোৱা শিল্প বিপ্লৱে এই প্ৰক্ৰিয়া অধিক ত্বৰান্বিত কৰিছিল। ইয়াৰ প্ৰত্যক্ষ ফলস্বৰূপে অষ্টাদশ শতিকাৰ দ্বিতীয়াৰ্ধত ভাৰতবৰ্ষ এখন সম্পূৰ্ণৰূপে ইংৰাজ উপনিৱেশত পৰিণত হৈছিল। উফালেদি ইংলণ্ডলৈ প্ৰচুৰ পৰিমাণে কেঁচামাল সরবরাহ করে আৰু আনফালেদি ইংলণ্ডৰ শিল্পজাত সামগ্রীরে ভাৰতৰ বজাৰ নিয়ন্ত্রণ কৰি ইংৰাজে সাধাৰণ জনগণৰ জীৱনলৈ ভয়াবহ অন্ধকাৰ নুমাই আনিছিল। ইয়াৰ পৰিমাণস্বৰূপে 19 প্ৰথমাৰ্ধত ভাৰতবৰ্ষত কেইবাটাও দুৰ্ভিক্ষৰ সৃষ্টি হৈছিল। কিন্তু কৃষিখণ্ডৰ উন্নয়নৰ বাবে কোম্পানী চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল। আনহাতে ভূমি ৰাজহৰ পৰিমাণ বৃদ্ধি কৰা হৈছিল। তাৰ মাজতে কৃষকসকল মধ্যস্থভোগী আৰু মহাজনৰো বঞ্চনাৰ বলি হৈছিল। মুঠতে জন্মৰ পৰা মৃত্যুলৈকে ভাৰতীয় কৃষকক ঋণৰ বোজাই লগ নেৰাটো এটা চিৰাচৰিত ঘটনাত পৰিণত হৈছিল। ইংৰাজৰ প্ৰশাসনিক নীতিৰ ফলত সমাজৰ অভিজাতসকল, সাধাৰণ মধ্যবিত্ত শ্ৰেণী আৰু সামৰিক বাহিনীৰ তীব্ৰ অৰ্থসংকটত ভুগিছিল আৰু তেওঁলোকৰ পূৰ্বৰ বহু সা সুবিধাৰ পৰাও বঞ্চিত হৈছিল। তাৰোপৰি ইংৰাজৰ বলি হৈ বহুতো উচ্চপদস্থ চাকৰিৰ পৰা বঞ্চিত হৈছিল। এই বৈষম্যমূলক আচৰণৰ বাবে ইংৰাজৰ প্ৰতি ঘৃণাৰ ভাৱ সৃষ্টি কৰিছিল। ইতিমধ্যে 19 আৰম্ভণিতে কোম্পানী চৰকাৰে উপনিৱেশিক অৰ্থনীতিৰ প্ৰয়োজনতে ভাৰতীয় সমাজৰ আধুনিকীকৰণত আগ্ৰহী হৈ পৰিছিল। সেয়ে ভাৰতীয় লোকে ভোগ কৰা কিছুমান
অসুবিধা দূৰ কৰি সমাজৰ প্ৰচলিত আৰু পুৰণি ধ্যান ধাৰণা মতাদৰ্শ আৰু প্ৰমূল্যৰ পৰিৱৰ্তন সাধন কৰাটো প্ৰয়োজনীয় হৈ পৰিছিল। ফলস্বৰূপে এলানি সংস্কাৰ কাৰ্যসূচী হাতত লৈছিল যদিও ৰক্ষণশীল সমাজে ইয়াৰ প্ৰতিবাদ কৰিছিল। মুঠতে ইংৰাজ আৰু ভাৰতীয়ৰ মাজত যি জাতিগত দ্বন্দ্ব আৰম্ভ হৈছিল তাৰ ফলাফল শুভ নাছিল। এই আগ্ৰাসন প্ৰক্ৰিয়াৰ শেষ আৰু চূড়ান্ত পৰ্বৰ সূচনা হৈছিল লৰ্ড ডেলহাউছিৰ শাসনকালত। ডেলহাউছিয়ে সফলভাৱে প্ৰয়োগ কৰি ভালেমান দেশীয় ৰাজ্য অধিগ্ৰহণ কৰাত ভাৰতীয়ৰ মনত ভয় শংকা আৰু অবিশ্বাসৰ সৃষ্টি হৈছিল। এছাম দেশীয় ৰজাৰ ৰাজকীয় মৰ্যাদা উপাধি পেঞ্চন আদিও কাঢ়ি লোৱা হৈছিল। অন্যায়ভাৱে অযোধ্যা ৰাজ্য দখল কৰি ব্ৰিটিছে চৰম অদূৰদৰ্শিতাৰ পৰিচয় দিছিল। মোগল সম্ৰাটৰ অস্তিত্ব নাশ কৰাৰ ষড়যন্ত্ৰতো ডেলহাউছিৰ লিপ্ত হৈছিল। কোম্পানীৰ চৰকাৰৰ বৈষম্যমূলক নীতিয়ে 1857 চনৰ বিদ্ৰোহত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিল। এই বিদ্ৰোহৰ মূল চালিকা শক্তি আছিল চিপাহীসকল। কোম্পানীৰ শাসনকালত সামৰিক বাহিনীৰ অধিকাংশই চিপাহী আছিল ভাৰতীয়। সামৰিক অনুশাসনৰ দোহাই দি চিপাহীসকলৰ নিজস্ব কৃষ্টি সংস্কৃতি পৰিহাৰ কৰিবলৈ বাধ্য কৰাইছিল। কিন্তু সামৰিক বাহিনীত কাম কৰিলেও ভাৰতীয় সৈন্যসকলে নিজ নিজ ধৰ্মীয় অনুশাসন মানি চলাৰ পক্ষপাতী আছিল। কিন্তু 1856 চনৰ কোম্পানী আইনে এখন আইনৰ যোগেদি সাগৰ যাত্ৰা বাধ্যতামূলক কৰি সৈন্যসকলৰ মনত গভীৰ অসন্তুষ্টিৰ সৃষ্টি কৰিছিল। তদুপৰি ভাৰতীয় সৈন্যই ইউৰোপীয় সৈন্যৰ একে হাৰত দৰমহা পোৱা নাছিল। পদোন্নতিৰ ক্ষেত্ৰতো এওঁলোকক বঞ্চিত কৰা হৈছিল আৰু বিদেশ সেৱাৰ বাবদ লাভ কৰা ভাত্তাও বন্ধ কৰিছিল। এই সকলোবিলাকেই ভাৰতীয় সৈন্যৰ মনত ইংৰাজৰ বিৰুদ্ধে ক্ষোভ আৰু বিদ্বেষ ভাৱ যোগাই তুলিছিল। এই সংঘাতৰেই পৰিণাম আছিল 1857 চনৰ মহাবিদ্ৰোহ। কোম্পানী চৰকাৰৰ শাসনকালত খ্ৰীষ্টিয়ান মিছনাৰীসকলৰ দ্ৰুত ধৰ্ম প্ৰচাৰ, ধৰ্মৰ লগত জড়িত ভাৰতৰ পৰম্পৰাগত কিছুমান প্ৰথাৰ বিলোপ সাধন আৰু ধৰ্মান্তৰিত লোকক ধন সম্পত্তিত অধিকাৰৰ পৰা বঞ্চিত নকৰা আদি কাৰ্যই ভাৰতবাসীক নিজৰ ধৰ্মৰ ভৱিষ্যত সম্পৰ্কে সন্দিহান কৰি তুলিছিল। আনহাতে দেশীয় শিক্ষা ব্যৱস্থাৰ মাধ্যম ইংৰাজী কৰাত আৰু জনকল্যাণৰ নামত বিভিন্ন ঠাইত স্থাপন কৰা শিক্ষানুষ্ঠান, হস্পিটেল, গীৰ্জা আদিও সৰ্বসাধাৰণ লোকৰ মনত সন্দেহৰ ভাৱ সুমুৱাই দিছিল। সকলোবিলাকৰ অন্তৰালত আছে ভাৰতবৰ্ষক এখন খ্ৰীষ্টান ধৰ্মী দেশলৈ পৰিণত কৰা। 1857 চনৰ বিদ্ৰোহৰ তৎকালীন কাৰণটো আছিল এনফিল্ড ৰাইফলৰ গুলিৰ ব্যৱহাৰ। এইবিধ গুলি বন্দুকত ভৰোৱাৰ আগতে দাঁতেৰে কামুৰি পেকেটটো এৰুৱাব লাগিছিল। গুলিসমূহত চৰ্বিজাতীয় পদাৰ্থ মিহলাই দিয়া হৈছিল। হঠাতে গুজব ওলাল যে এই সংমিশ্ৰণ গাহৰি আৰু গৰুৰ চৰ্বিৰে তৈয়াৰী। গাহৰি মুছলমানসকলৰ আৰু গৰু হিন্দুৰ অভক্ষভাৱে ভাৰতীয় সৈন্যই ইয়াক ব্যৱহাৰ কৰিবলৈ অনিচ্ছা প্ৰকাশ কৰিলে। তেওঁলোকৰ বিশ্বাস দৃঢ় হৈছিল যে এই কাৰ্যৰ দ্বাৰা ইংৰাজে দেশীয় চিপাহীসকলৰ ধৰ্ম নষ্ট কৰিবলৈ বিচাৰিছে। 1857 চনৰ 23 জানুৱাৰীত বংগৰ দমদম সেনা চাউনীত চিপাহীসকলে পুনতে এইবিধ গুলি ব্যৱহাৰৰ প্ৰতিবাদ কৰিছিল। 29 মাৰ্চত বেৰেকপুৰৰ সেনা চাউনীত সেই গুলি ব্যৱহাৰ কৰিবলৈ নিৰ্দেশ দিয়াত মংগল পাণ্ডে এজন ইংৰাজ সামৰিক বিষয়াক
আক্রমণ করে পরিস্থিতি উত্তেজনাপূর্ণ করে তোলে। লগে লগে মঙ্গল পাণ্ডে আর তেওর সহযোগী ঈশ্বরী পাণ্ডেক ফাঁসি দি দুয়োটা শ্রেণীর পদাতিক বাহিনী ভঙ্গ করে বিষয়টো সম্ভালিবলে চেষ্টা করে। 10 মে রবিবারে মীরাট সেনা ছাউনীত সিপাহীসকলে মীরাটর জেলত থাকা সকল কয়দীকে মুক্তি করে দিয়ে আর কেইবাজনো ইংরাজ সামরিক বিষয়াক হত্যা করে তেওঁলোকৰপৰা বন্দুক বারুদ কাঢ়ি আনে। 10 মে'ৰ দিনাই বিদ্রোহী সিপাহীসকল মীরাটৰপৰা দিল্লী পালেগৈ আর মোগল সম্রাট বাহাদুর শাহ দ্বিতীয়ক ভারতের সম্রাট বলে ঘোষণা করে। মোগল সম্রাটজনক ভারতের ঐক্য আর সংহতির প্রতীক বলে ঘোষণা করা কার্যই যথেষ্ট তাৎপর্য বহন করেছিল। অতি কম সময়ের ভিতরতে উত্তর ভারত, মধ্য ভারত আর দক্ষিণ ভারতের বহু এলাকাত এই বিদ্রোহ বিয়পি পড়ে। 1857 চনের বিদ্রোহ ইংরাজের বিরুদ্ধে ভারতীয় জনগণের কেবল এক সাধারণ প্রতিবাদী কার্যসূচী নাছিল, ই ভারতের ইতিহাসের এক যুগান্তকারী ঘটনা আছিল। আরম্ভণিতে আমি পাই আহিছো যে এই বিদ্রোহের মূল চালিকা শক্তি আছিল সিপাহীসকল, পিছলৈ তেওঁলোকক সহযোগ করেছিল দেশের বিভিন্ন অঞ্চলের ক্ষমতা হেরুয়া শাসক, নবাব, জমিদার, অভিজাত শ্রেণী, কৃষক, পুরোহিত, মোল্লা, মৌলবী আদি। জানি থাও আহা, সিপাহী বিদ্রোহের প্রথম শহীদ আছিল মঙ্গল পাণ্ডে। 1857 চনের বিদ্রোহত কোনে কত নেতৃত্ব দিছিল ইয়াতে এই তালিকাখন দিয়ে আছে, তোমালকে ভালদরে পড়ি লবা দেই। 1857 চনের বিদ্রোহ সফল নহল যদিও ইয়ার ফলাফল তাৎপর্যপূর্ণ আছিল। 1858 চনের কোম্পানি সরকারে ভারতবর্ষের শাসন ক্ষমতা হেরুয়ায় আর ভারতের শাসন ভাব পোনপটিয়াক ইংরাজের সম্রাঙ্গী রানী ভিক্টোরিয়ার অধীনলৈ যায়। 1857 চনের বিদ্রোহত অসমের ভূমিকা চাচুন, মানর অত্যাচারেরপৰা দেশ রক্ষা করবলৈ অসমবাসীয়ে ইংরাজক আমন্ত্রণ করে আনিছিল। ইংরাজ আহিল কিন্তু ঘুরি নগল, অসমক মানমুক্ত করে অতি সোনকালে তেওঁলোকে এই রাজ্য অধিগ্রহণ করিলে। ইংরাজ উপনিবেশবাদী শাসনের প্রায় আরম্ভণিরেপরাই অসমের পাহাড় আর ভৈয়ামত ইংরাজ বিরোধী মনোভাবে গা করে উঠিছিল। মন করবলগিয়া কথা যে ভারতের অন্যান্য রাজ্যের তুলনাত অসম বহু আগতে ইংরাজের সাম্রাজ্যবাদী নীতির শিকার হয়েছিল, কারণ 1826 চনতে ইয়ানডুবু সন্ধির জড়িয়তে অসমখন ব্রিটিশে নিজের দখললৈ নিছিল। এক সুদীর্ঘকাল ইংরাজের বিভাজন নীতি, অর্থনৈতিক শোষণ, বর্ধিত মাটির খাজনা আদি অসমবাসীক বিতুষ্ট করে তুলিছিল, যার পরিণতিত 2 বছরের ভিতরতেই অসমত কেইবাটাও ইংরাজ বিরোধী সংগ্রাম সংঘটিত হয়েছিল। 1828 খ্রিস্টাব্দতেই অসমত রাজপাট বিচারি আহোম রাজপরিয়ালর গোমধর কোঁয়ারে ইংরাজের বিরুদ্ধে বিদ্রোহ করেছিল। 1857 চনের বিদ্রোহের অসমের যে ভূমিকা তার নায়ক আছিল মণিরাম দত্ত বরভান্ডার বৰুৱা দেৱান, চমুকৈ মণিরাম দেৱান বলে কোৱা হয়। মণিরাম দেৱান চতুর আর রাজনৈতিক তথা প্রশাসনিক দক্ষতা সম্পন্ন ব্যক্তি আছিল। আরম্ভণিতে এও এজন ইংরাজ অনুরাগী আছিল যদিও ইংরাজের বৈষম্যমূলক নীতির নিজেই এজন ভুক্তভোগী হওয়া হেতুকে শেষলৈ ইংরাজ বিদ্রোহী হয়ে পড়ে। মণিরাম দেৱানে ইংরাজের অধীনের দেৱানের চাকরি ইস্তফা দি যোৰহাটৰ ওচৰৰ
চিনামৰা আৰু চেলেঙত নিজাকৈ দুখন চাহ বাগিচা খুলি প্ৰথম অসমীয়া তথা ভাৰতীয় চাহ খেতিয়ক হিচাপে প্ৰতিষ্ঠা লাভ কৰে। ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ আৰু অসমৰ জনসাধাৰণৰ স্বাৰ্থ ৰক্ষা কৰিবলৈ অসমত পুনৰ কন্দৰ্পেশ্বৰ সিংহৰ অধীনত আহোম শাসন বিচাৰি মণিৰাম দেৱানে ইংৰাজৰ ওচৰত কৰা চেষ্টা অথলে যোৱাত অৱশেষত 1857 চনৰ বিদ্ৰোহৰ সুযোগ গ্ৰহণ কৰি অসমতো সশস্ত্ৰ সংগ্ৰামৰ প্ৰস্তুতি চলালে। এই উদ্দেশ্যে তেওঁ কলিকতাৰ পৰা পিয়লি বৰুৱা, কন্দৰ্পেশ্বৰ সিংহ প্ৰমুখ্যে অন্যান্য সহযোগীসকলৰ লগত যোগাযোগ কৰি বিদ্ৰোহৰ প্ৰস্তুতি চলাবলৈ আহ্বান জনালে। অসমত ইতিমধ্যে অসন্তুষ্ট হৈ থকা বিভিন্ন শ্ৰেণীৰ লোকক সংঘটিত কৰাত একো অসুবিধাই নহ'ল। চাৰিংৰজা কন্দৰ্পেশ্বৰ সিংহৰ বাসভৱন গোপন আলোচনাৰ কেন্দ্ৰ হৈ পৰিল, কিন্তু আঁচনিমতে কাম নহ'ল। প্ৰস্তুতি ভালেখিনি আগবঢ়াৰ সময়তে মণিৰাম দেৱানৰ বিদ্ৰোহ সম্পৰ্কীয় কিছুমান নথি পত্ৰ ইংৰাজৰ হাতত পৰাত তৎকালীনভাৱে মণিৰাম দেৱান আৰু তেওঁৰ সহযোগীসকলক আটক কৰা হ'ল। কোনো আত্মপক্ষ সমৰ্থনৰ সুযোগ নিদিয়াকৈ মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক 1858 চনৰ 26 ফেব্ৰুৱাৰীত যোৰহাটত ফাঁচি দিলে। বয়স কম হোৱা বাবে কন্দৰ্পেশ্বৰ সিংহক পিছত মুকলি কৰি এটা পেঞ্চন দি গুৱাহাটীত আবদ্ধ কৰি ৰাখে। অন্য কিছুমানক আজীৱন কাৰাবন্দী কৰি ৰাখিলে আৰু বহুতকে সশ্ৰম কাৰাদণ্ড বিহা হ'ল আৰু আন কিছুমানৰ সম্পত্তি বাজেয়াপ্ত কৰি পেঞ্চন ৰদ কৰিলে। আপাত দৃষ্টিত অসমত 1857 চনৰ বিদ্ৰোহ সফল নহ'ল আৰু তাৰ লগে লগে অসমবাসীৰ মনত ইংৰাজ বিৰোধী মনোভাৱ প্ৰকট নিঃশেষ নহ'ল। 1857 চনৰ বিদ্ৰোহৰ পিছত ভাৰতৰ শাসনভাৰ ইংৰাজ সম্ৰাজ্ঞীৰ প্ৰত্যক্ষৰ শাসনৰ অধীনলৈ গ'ল যদিও অৱস্থাৰ বিশেষ পৰিৱৰ্তন নহ'ল। বৰং ইংৰাজে বিদ্ৰোহৰ খাতি পূৰাবলৈ নতুন নতুন কৰ প্ৰৱৰ্তন কৰি সাধাৰণ প্ৰজা আৰু কৃষকৰ জীৱন দুৰ্বিষহ কৰি তুলিছিল। এইবিলাক কাৰণতে 19 শতিকাৰ 6ষ্ঠ দশকৰ পৰা অসমত এলানি কৃষক বিদ্ৰোহে গা কৰি উঠিছিল। অসমৰ কৃষক বিদ্ৰোহসমূহ পৰিচালনা কৰিছিল ৰাইজ মেলসমূহে। সমাজৰ মুখীয়াল লোকসকলৰ তত্বাৱধানত ৰাইজ মেলসমূহ গঢ়ি উঠিছিল। জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে ইয়াত অংশগ্ৰহণ কৰিব পাৰিছিল। আৰ্থ সামাজিক সমস্যাসমূহ উত্থাপনৰ ক্ষেত্ৰত ৰাইজ মেলসমূহে এক গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল। তাৰোপৰি ৰাইজ মেলৰ ক্ষমতা ইমানেই বেছি আছিল যে কোনো কোনো ঠাইত স্থায়ীভাৱে চৰকাৰক অচল কৰি দিবলৈও সমৰ্থ হৈছিল। অসমৰ প্ৰথমটো কৃষক বিদ্ৰোহ 1831 চনত ফুলগুৰিত সংঘটিত হৈছিল। ইয়াক ফুলগুৰিৰ ঠেৱা বুলিও জনা যায়। তাৰপিছত 1894 চনৰ জানুৱাৰীত ৰঙীয়া, নলবাৰী, বৰমাত খাজনা বৃদ্ধিৰ প্ৰতিবাদত কৃষকে বিদ্ৰোহ কৰিছিল। সৰুক্ষেত্ৰী, মৌজাৰ, লাচিমা, বজালীৰ গোবিন্দপুৰ আৰু 1894 চনৰ জানুৱাৰীত মংগলদৈ মহকুমাৰ পথৰুৱাত হোৱা কৃষক বিদ্ৰোহে ইংৰাজক ভীতি বিহ্বল কৰি তুলিছিল। পথৰুৱাঘাতৰ কাৰণেই অসমত সংঘটিত হোৱা কৃষক বিদ্ৰোহৰ অন্তিম পৰ্যায়। ওপৰত উল্লেখ কৰা অসমৰ কৃষক বিদ্ৰোহসমূহ ইংৰাজ চৰকাৰে কঠোৰ হাতেৰে দমন কৰিছিল যদিও নিঃশেষ কৰিব পৰা নাছিল। ভাৰত, বংগ আৰু বিহাৰ চোতানগৰপুৰতো সমসাময়িকভাৱে
কৃষক বিদ্রোহ হয়েছিল যদিও ইংরাজের লগত সমুখ সমরত অবতীর্ণ হয়েছিল কেবল অসমৰ কৃষকসকলেহে। এতিয়া চোৱা বিদ্রোহৰ প্রকৃতি, 1857 চনৰ বিদ্রোহৰ প্রকৃতিক লৈ যথেষ্ট মতভেদ দেখা যায়। কিছুমানৰ মতে এটা তৎকালীন কাৰণক আলম হিচাপে লৈ সেনাৰ চাউনিত হঠাতে সংঘটিত হোৱা ই এটা চিপাহী বিদ্রোহ। এই বিদ্রোহ পূর্ব পরিকল্পিত নাছিল অথবা ইয়ার কোনো আদর্শগত ভিত্তিও নাছিল। তেওঁলোকৰ মতে তিনিখন প্রেসিডেন্সি চহৰৰ মাত্র এখনৰ সেনাৰ চাউনিতহে এই বিদ্রোহ হৈছিল আৰু সকলো ভাৰতীয় সৈন্য ইয়াত সহযোগ কৰা নাছিল। ইংৰাজসকলেও 1857 চনৰ বিদ্রোহক এটা সাধাৰণ চিপাহী বিদ্রোহ হিচাপে অভিহিত কৰিছে। যদিও বিদ্রোহীসকলক সমাজৰ এক নির্ধারিত অংশই সমর্থন কৰিছিল, তথাপিও দেশৰ এক বৃহৎ অঞ্চল বিদ্রোহমুক্ত আছিল। তাৰোপৰি এইটোৱেই ইংৰাজৰ বিৰুদ্ধে প্ৰথম বিদ্রোহ নাছিল, ইয়াৰ আগতেও দুই এটা বিদ্রোহ সংঘটিত হৈছিল। কোনো কোনে আকৌ 1857 চনৰ বিদ্রোহক এক বিস্তৃত আৰু পূৰ্ব পৰিকল্পিত বিদ্রোহ বুলি মন্তব্য কৰিছে। জনসাধাৰণৰ মাজত চাপাতি আৰু ৰঙা পদুম বিতৰণে বিদ্রোহৰ বাণী প্ৰেৰণ কৰাটোৱে ইয়াক প্ৰমাণ কৰে। আনহাতে 1857 চনৰ বিদ্রোহক ভাৰতৰ প্ৰথম স্বাধীনতা সংগ্ৰাম বুলিও আখ্যা দিয়া হৈছে। এই ব্যাখ্যা আগবঢ়োৱাসকলৰ মতে ই সম্পূৰ্ণ ভাৰতীয় সংগ্ৰাম নহলেও এই বিদ্রোহৰ যোগেদি স্বাধীনতা প্ৰয়াসী ভাৰতীয়াই ইংৰাজৰ কবলৰ পৰা ভাৰতক মুক্ত কৰাৰ যি দৃঢ় প্ৰচেষ্টা চলাইছিল তাক অস্বীকাৰ কৰিব নোৱাৰি। এই বিদ্রোহত দেশৰ সমগ্ৰ জনসাধাৰণে অংশগ্ৰহণ কৰিব পাৰে, কিন্তু ইয়াৰ সুদূৰপ্ৰসাৰী প্ৰভাৱে ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ পটভূমি তৈয়াৰ কৰিছিল। ইয়াৰ উপৰি 1857 চনৰ বিদ্রোহৰ পিছত ভাৰতৰ প্ৰশাসন ব্যৱস্থাত ব্যাপক সাল সলনি ঘটোৱা হৈছিল, যিটো ইংৰাজে মন্তব্য কৰা তথাকথিত চিপাহী বিদ্রোহৰ কাৰণে প্ৰয়োজন নাছিল। আধুনিক ইতিহাসবিদসকলৰ এচামে পোনচাতেই এই মন্তব্য অগ্ৰাহ্য কৰে। তেওঁলোকৰ মতে 1857 চনৰ বিদ্রোহক ভাৰতৰ স্বাধীনতাৰ প্ৰথম যুদ্ধ বুলি কোনো মতেই গ্ৰাহ্য কৰিব নোৱাৰে, কিয়নো স্বাধীনতা যুদ্ধৰ আগৰ জাতীয়তাবাদৰ ধাৰণা সেই সময়ত জনসাধাৰণৰ মাজত উদ্ভৱ হোৱা নাছিল। সেইবাবেই দক্ষিণ ভাৰতৰ লোকসকলে এই বিদ্রোহত অংশগ্রহণ করা নাছিল। তাৰোপৰি গোর্খা শিখ জমিদার শ্রেণী আৰু বুদ্ধিজীবী সকলো এই বিদ্রোহৰ পৰা আঁতৰত আছিল। যি কি নহওক, এই বিদ্রোহত প্রতীয়মান হোৱা হিন্দু মুছলমানৰ একতায়ো ইংৰাজ সাম্রাজ্যবাদৰ সন্মুখত বিৰাট প্ৰত্যাহ্বান হিচাপে থিয় দিছিল। মুঠতে 1857 চনৰ বিদ্রোহে প্ৰমাণ কৰিছিল যে দীৰ্ঘকালৰ দমন নিৰ্যাতনে নিৰ্যাতিতক সংগঠিত কৰাৰ লগতে সাহসী আৰু ত্যাগীয় কৰি তোলে। এই মাতটোৰ যদি প্ৰশ্নৰ উত্তৰবিলাক লাগে কমেণ্ট কৰিবা, ঠিক আছে? এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনে ধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্রাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।